হেল্ল' গাইছ, মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক আদৰণি জনালোঁ। আজি হৈছে দেওবাৰ, দেওবাৰ মই শুই উঠিছোঁহে। আজি দিনটো কি কৰোঁ কি নাই আপোনালোকৰ চাই থাকক, সকলো দেখাই থাকিম। এতিয়া মই প্ৰথমতে মুখখন ধুই লওঁ, তাৰপিছত চাহটো নাখাওঁ আৰু কি আছে চাহ খাম আৰু। মুখখন ধুই লওঁ আগত, মোৰ লুঙিয়ে খোল খাই গৈছে, ঘৰত এনেকুৱা হ'ব লুঙিয়ে খোল খাই গৈছে, এনেকুৱালে নহ'ব নহয়। মুখখন ধুই লওঁ, তাৰপিছত আপোনালোকে দেখাওঁ, দেখাম আৰু চাই থাকক আজি গোটেই দিনটো থাকিব। মুখখন যদি ভাল হয় ভাল নালাগে, সেইটো কাৰণে ৰাতিপুৱাই সৈতে প্ৰথম মুখখন ধুই লওঁ। মুখ হাত ধুই পিনি এতিয়া ঠাণ্ডা পানী দুগিলাচমান খাই লওঁ, তাৰপিছতে হ'ব। এগিলাচ খালো আৰু এগিলাচ খাব লাগিব, নহ'লে নহ'ব। দুগিলাচ খালো পানী, ঠাণ্ডা পানী, তাৰপৰা মইতো চাহ নাখাওঁৱেই। ঠাণ্ডা পানী খাই হৈ গ'ল, এতিয়া মোৰ এক নম্বৰ কাম আছে ঘৰ চোতালকেইটা সৰা, কাৰণ কিয় ইয়াৰ মাইকী মানুহ নাইতো, ঘৰ চাউলকেইটা মানে নিজে আহিবলগীয়া। ঘৰ চাউলকেইটা সাৰি লওঁ, হাঁহকেইটা দানা অলপ দি লওঁ, পোৱালিকেইটা চাউলকেইটামান দি লওঁ, তাৰপিছতহে মই লাহে লাহে আজৰি হ'ম আৰু।
এতিয়া মই চোতালখন সাৰিম আৰু চোতাল সৰা আগতেই কুচনৰ সেইকেইখন পাই লওঁ তাৰপিছতহে চোতাল সাৰিম চোতাল সাৰি ক্লিয়াৰ এতিয়া বাইলে যাম গুলিমু টেঙা এটা আনিমগে মাছৰ লগত পিটি খাবলৈ আমাৰ মাছ কি মাছে চাব নেকি ৰখাই দিছোঁ মাছ ইয়াত জীয়াই থৈছোঁ ইয়াত জীয়াই থৈছোঁ মাছ এয়া দেখিছে জানো এই এটা মৰি আছে মাছ কালি ৰাতি গৈছিলোঁ বাবলৈ ধেৰ পালোঁ মই এৰা ধৰি ধৰি দেখুৱাই দিছোঁ গগৈ চাই আমাৰ গগৈ গগৈ গৰৈ মাছ আৰু আছে কাৱৈ আছে গৰৈ কাৱৈহে আছে আৰু শিঙি মাছ কেইটামান আছে আৰু শিঙোৱা শিঙি নহয় শিঙোৱা কেইটামান আছে এয়া মাছ গুলনেমু টেঙা আনিম তাৰপৰা খাম আৰু গুলনেমু টেঙাকেইটা লৈ আহোঁগৈ পিটিকি খাবলৈ টেঙা পাই গ'লো গাড়ীখন দোকান খুলি লওঁ আহ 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 এইকেইজনী গৰু ইয়াত বান্ধি থোৱা আছে এইজনী হাকাং টাং হৈছে গৰু ঐ চাওঁ এইপিনে এইজনী আমাৰ গৰু দেই গাখীৰ খাবলৈ দিয়ে হয় হেল্ল' হেল্ল' বুলি কৈ দে হেল্ল' হেল্ল' হাই কৈ দে হাই হাই বুলি ক হাই চুমা দা খাই দে চুমা দা খাই দে হা অঁ গৰুৱে চুমা দা খাই দিছে ৰ'ব দেই টেঙা জোপা দেখুৱাম এন্ধা আন্ধা আহিছে নেকি আন্ধা আহিছে এইজোপা টেঙা এইজোপা এইজোপা গুলনেমু গছ লাগি আছে না আছে পৰ আছে ঐয়া চক এটা পুৰিলো গৈলো আৰু এটা পানী মানে দুটা মাহ হ'লেহে হ'ব নহ'লে নহ'ব ভাল ডাঙৰ ডাঙৰ নাই দেখোঁ অঁ সৰু সৰু দেখিছোঁ ডাঙৰ ডাঙৰ দেখাই নাই মানুহে নিলে নি নাই দেখোন ডাঙৰ ডাঙৰ ৰেকৰ্ড নহয় নহয় দুটা পাৰিলোঁ এই দুটা এতিয়া যাম বোলো ভাতটো খাই ল'মগৈ
চব কাম কৰি মেলি আজৰি হলো এতিয়া ভাতকেইটা ধুনীয়াকৈ খাই লওঁ ইয়াত আছে এইটো চব এইটো গৰু মাছ এটা পোৰা এইটো খাই এইবোৰ উঠি ৰাতি হেৰি গাঁচ কুচাৰ লগত মাছ বনাইছিলে এইটো পিঁয়াজ টেঙা এইটো ঢেকীয়াজু এইটো ঢেকীয়া টেঙাজু এটা খাওঁ দেই আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত দিছোঁ যদি ভাল লাগে লাইক এটা কৰিব আৰু তাৰপৰা আকৌ পুনৰ এটা ভিডিঅ' লগ পোৱা সৈতে আজিলৈ বিদায় মাগিছোঁ দেই কিবা যদি ভুল হৈছে ক্ষমা কৰি দিব বাই বাই।